हाय फ्रेंड्स अति सहजे आरो अति कम समयते बनाबो परा एबिध मिठाई आज भिडियो शेयर करिम आरो एई मिठाई बिध खाबोले बर स्वाद हय आहकसुन आज भिडियो तो स्टार्ट करू। मैं एटा गेस ससपेन बहुवाई दिसु आरो इयाते मैं एगिलास गाखिर व्यवहार करिम। आपोनके जिकुनु गाखिर लबो पारे, गोरुर गाखिर लबो पारे, ताजारो लबो पारे। এতিয়া গাখীৰখিনি মই ফটাবৰ কাৰণে দুচামুচ নেমুৰ ৰস ব্যৱহাৰ কৰিছোঁ। গাখীৰখিনিৰ পৰা ছানাটো ছেপাৰেট কৰিবৰ কাৰণে নেমুৰ ৰসখিনি ব্যৱহাৰ কৰিছোঁ আৰু ভালকৈ মিলাই দিছোঁ গাখীৰখিনিৰ লগত। এয়া গাখীৰখিনি বৰ ধুনীয়াকৈ ফাটি গৈছে আৰু গাখীৰৰ পানীখিনি ছেপাৰেট হৈছে আৰু ছানাখিনিও ছেপাৰেট হৈছে। এতিয়া মই গেছটো অফ কৰি দিছোঁ। এখন চেকনিৰ সহায়ত মই ছানাখিনি চেকি লম আৰু এখন চামুচেৰে এনেকৈ লাৰি দিছোঁ যাতে ইয়াতে থকা পানীখিনি নোহোৱা হৈ যায়। আৰু এবাৰ মই চাফা পানীৰে ছানাখিনি ধুই লম যাতে ইয়াতে যিখিনি মই নেমুৰ ৰস ব্যৱহাৰ কৰিছিলোঁ সেইখিনি ভালকৈ ধোৱা যায়। নেমুৰ ৰসে ছানাখিনি টেঙা বা অকণমান তিতা ভাৱ আনিব পাৰে, সেয়েহে চাফা পানীৰে এনেকৈ অকণমান ধুই ল'ব। ছানাখিনি মই বাতি এটাত লৈ লৈছোঁ, আটাইখিনি ছানা। ইয়াতে এতিয়া আধা চামুচ গুড়ি চেনি ব্যৱহাৰ কৰিছোঁ। চেনিখিনি অকণমান আপোনালোকে গুড়ি কৰি ল'ব আৰু ছানাখিনিৰ লগত ভালকৈ মিলাই দিছোঁ। ছানাখিনি মই ছেপাৰেট কৰি ৰাখিলোঁ আৰু এইফালে এটা চচপেন গেছত বহুৱাই দিছোঁ। ইয়াত মই আধা কাপ পানী দিছোঁ। পানীখিনিৰ লগত মই ডাঙৰ চামুচেৰে ডেৰ চামুচ চেনি দিছোঁ। আপোনালোকে সৰু চামুচ ল'লে দুচামুচ দিব আৰু পানীখিনিত চেনিখিনি যেতিয়া গলি যাব তেতিয়াই এইখিনি ৰেডি হৈ যাব। মই মিঠাইকেইটা হালধীয়া কালাৰৰ কৰিব বিচাৰিছোঁ, সেয়েহে য়েল্ল' কালাৰৰ ফুড কালাৰ অকণমান ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিকোনো ফুড কালাৰ ব্যৱহাৰ কৰিব পাৰে আৰু যদি ইচ্ছা নকৰে তেনেহ'লে ফুড কালাৰটো ব্যৱহাৰ নকৰিলে হ'ব। যদি আপোনালোকে ফুড কালাৰ ব্যৱহাৰ নকৰে তেনেহ'লে আপোনালোকৰ মিঠাইকেইটা দেখিবলৈ হোৱাইট কালাৰৰ হ'ব, খুব ধুনীয়া হোৱাইট কালাৰৰ মিঠাই হ'ব, তেনেকৈও বৰ ধুনীয়া হয়। আৰু মই ইয়াক চেক কৰিছোঁ, অকণমান আঠা আঠা হওঁতেই মই এইখিনি বন্ধ কৰিম, বহুত বেছি পগাই নাথাকিব। আৰু এইখিনি ঠাণ্ডা হ'বলৈ ৰাখি থৈছোঁ। এই মিঠাইটোৰ কাৰণে আমাক ব্ৰেডৰো প্ৰয়োজন হ'ব আৰু এটা মিঠাইৰ কাৰণে দুখন ব্ৰেডৰ প্ৰয়োজন হ'ব। আপোনালোকে যেইটা মিঠাই বনাব বিচাৰে তেনেকৈ দুখন দুখনকৈ ল'ব। আৰু এটা খাফৰ লৈছোঁ মই, আৰু খাফৰটোৰে এনেকৈ এটা চাৰ্কুল আকাৰত কাটি ল'ম ব্ৰেডবোৰ। আৰু ছাইডৰ যিখিনি ৰৈ যাব সেইখিনি মই পেলাই নিদিওঁ, সেইখিনি মই ব্ৰেড গ্ৰাম বনাম নাইবা ইয়াৰ পৰা ব্ৰেড পায়স তেনেকুৱা ধৰণৰ ৰেচিপিত ব্যৱহাৰ কৰিম। এনেকৈ আটাইখিনি ব্ৰেড মই ধুনীয়াকৈ চাৰ্কুল কৰি এটা ৰাউণ্ড শ্বেপত কাটি ল'ম। আটাইখিনি ব্ৰেড এনেকৈ মই কাটি ল'লোঁ। এতিয়া এখন ব্ৰেডৰ টুকুৰা লৈছোঁ আৰু তাতে অকণমান ছানা দিছোঁ। এনেকৈ আপোনালোকে ছানাখিনি দি দিব। ছানাখিনি যিমানে বেছি দিব মিঠাইটো খাবলৈও সিমানে সোৱাদ হয়। আন এখন ব্ৰেডেৰে মই ওপৰত দি দিছোঁ আৰু চেনিৰ ৰসত ডুবাই দিছোঁ ব্ৰেডখিনি। আৰু এয়া লৈছোঁ মই শুকান নাৰিকলৰ গুড়ি, এইখিনিত এনেকৈ ওপৰফালে লগাই ল'ম। আৰু আটাইকেইটা ব্ৰেড এনেকৈ মই ফাৰ্ষ্টতে বনাই ল'ম। যদি আমাৰ ঘৰত হঠাতে আলহী আহে আৰু চাহৰ লগত দিবলৈ তেনেকৈ একো বস্তু ৰেডি নাথাকে, এনেকুৱা ধৰণৰ মিঠাই আমি অতি কম সময়তে বনাই চাহৰ লগত দিব পাৰোঁ আৰু দেখিবলৈও বৰ ধুনীয়া হয়। এইখিনি যোগাৰ যদি আমি ৰাখোঁ। আৰু মই যিখিনি নাৰিকলৰ গুড়ি ব্যৱহাৰ কৰিছোঁ সেইখিনি মই ঘৰতে বনোৱা হয়। মই ড্ৰাই নাৰিকল ঘৰত বনাই এনেকৈ ষ্ট'ৰ কৰি ৰাখোঁ, তেতিয়া যিকোনো বস্তু আমি বনাবলৈ সহজে সুবিধা হয়। এটা নাৰিকল কিনি এনেকৈ আমি ষ্ট'ৰ কৰিও ৰাখিব পাৰোঁ।
আটাইকেইটা মিঠাই মই ৰেডি কৰিলোঁ। এতিয়া অকণমান গাৰ্নিচিং কৰিম বুলি ভাবিছোঁ, সেইকাৰণে ওপৰত অকণমান নাৰিকলৰ গুড়ি ছটিয়াই দিছোঁ যাতে ওপৰ খণ্ড অকণমান বগা বগা দেখা হয়, মিঠাই কিছুমানত যেনেকুৱা দেখা হয় সেইটো ভাবিয়ে মই এনেকৈ ওপৰত নাৰিকল ছটিয়াই দিলোঁ। আৰু অকণমান ভাল লাগিবৰ কাৰণে ওপৰত এনেকৈ আপোনালোকে টুটি ফুটি ব্যৱহাৰ কৰিব পাৰে, নাইবা চেৰীৰ টুকুৰাও ব্যৱহাৰ কৰিব পাৰে। আপোনালোকে যেনেকৈ ইচ্ছা তেনেকৈ মিঠাইটোৰ ডিজাইন দিব পাৰে। মই চাৰ্কুল টাইপত কৰিছোঁ, আপোনালোকে ৰাউণ্ড নকৰি এনেকুৱা নকৰি দীঘলীয়াও কৰিব পাৰে, শ্বেপবোৰ চেঞ্জ কৰিও দিব পাৰে। এই মিঠাইবিধ খাই খুবেই ভাল লাগে, আপোনালোকে আলহী আহিলে যদি দিয়ে খুব ভাল পাব। আৰু হোটেলতকৈ কোনো গুণে কম নহয় সোৱাদত, লগতে ঘৰত বনোৱা মিঠাই হেলদি আৰু লগতে টেষ্টিও হয়, যিহেতু ঘৰত আমি চাফ চিকুণকৈ বনাওঁ আৰু ল'ৰা ছোৱালীৰ কাৰণেও ভাল হয়। এবাৰ আপোনালোকে ট্ৰাই কৰিব। আপোনালোক সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে আৰু মোক মৰম দিয়াৰ বাবে। পুনৰ এবাৰ লগ পোৱাৰ আশাৰে আজিলৈ এৰিছোঁ, ধন্যবাদ।